হাজাৰ চেষ্টা কৰিও মানুহ মনৰ পৰা উলিয়াই গৈ পৰা নাই। ভগৱানে সেই একেটা নামৰ ছোৱালীহে মোৰ কাৰণে পালেনে? প্ৰথমতে যে মানুহ আহিছিলে মোৰ মুখখন চাবলৈ, এতিয়া সকলোকে মই চাহ বনাই খুৱাব লাগে। এই হৰি গাই থাকোঁতে মই কিয় চাহ বনাই খুৱাব লাগে? এনেই চাকু ৰাখিছা? বান্ধোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।